ইফালে বিগত চৌব্বিশ ঘণ্টা ধৰি বিচ্ছিন্ন হৈ আছে উজনি নামনিৰ মাজত যোগাযোগ। কাজিৰঙাৰ সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত একাঁঠু পৰ্যন্ত পানী উঠাত বন্ধ ৰখা হৈছে সৰু যান বাহনৰ চলাচল। সোমবাৰে পুৱাৰ পৰা এই পৰ্যন্ত কাজিৰঙাৰ সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে বন্ধ হৈ আছে যান বাহনৰ চলাচল। আৰু কাজিৰঙা শেহতীয়া বান পৰিস্থিতিৰ খবৰ জনাব কাজিৰঙাৰ সাংবাদিক ৰঞ্জিত ৰজকে। ইতিমধ্যে পানী কিছু হ্ৰাস পাইছে আৰু কেমেৰা কিছুমান চিত্ৰে দেখুৱাব, এতিয়াও কিন্তু কাজিৰঙাৰ যি সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথ, সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজে মাজে এককাল পৰ্যন্ত পানী আছে। কিন্তু আজি কিছু সময়ৰ পিছৰ আগৰ পৰা আচলতে যিসমূহ গধুৰ যান বাহনসমূহ এখন দুখনকৈ যাবলৈ বোকাখাট মহকুমা প্ৰশাসনে অনুমতি প্ৰদান কৰিছে। আমি দেখুৱাইছোঁ কাজিৰঙাৰ ৰাজপথ এতিয়াও আচলতে পানী, এককাল পৰ্যন্ত পানী কিছু ঠাইত আৰু কিছু ঠাইত একাঁঠু পৰ্যন্ত পানী। তৎসত্ত্বেও কিন্তু এখন গাড়ী, ট্ৰাক এখন গৈ আছে আৰু কুঁৱাৰ পৰা আচলতে কিছু সময়ৰ পূৰ্বে এখন দুখনকৈ আচলতে ডাঙৰ যিসমূহ গধুৰ যান বাহনসমূহ মুকলি কৰি দিছে। কাজিৰঙাৰ ৰাজপথ ইতিমধ্যে চৌব্বিছ ঘণ্টাতকৈ অধিক হ'ল এই ৰাজপথটো বন্ধ হৈ থকাৰ ফলত উজনি নামনিৰ যি যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে। আৰু কাজিৰঙাৰ এফালে যদি কাজিৰঙাৰ ৰাজপথ বন্ধ হৈ পৰিছে, আনফালে কাজিৰঙাৰ ভিতৰত যিসমূহ হাইলেণ্ডত জীৱকুলৰ বন্যপ্ৰাণী কেমেৰা কিষণ চেত্ৰীয়ে দেখুৱাইছে, আমি দেখুৱাই থাকিম। এফালে বন্যপ্ৰাণী হাহাকাৰ, মই ট্ৰাকৰ এজন ড্ৰাইভাৰ আচলতে যাবলৈ বিচাৰিছে। কাঁ জায়গা সিকিম জায়গা কেছে জায়গা ইত্যাদি পানী থোড়া কম হালকে হালকে আরামসে জায়গা পুলিশ নে জানে কে দিয়া হে আজি জানে দিয়া ইতিমধ্যে প্ৰশাসনে যাবলৈ অনুমতি প্ৰদান কৰিছে। এখন ডাঙৰ ট্ৰাক আৰু ট্ৰাকখন যাব, কিন্তু যিসমূহ লঘু যান বাহন, সৰু যান বাহন এতিয়াও আবদ্ধ হৈ আছে। এজন যাত্ৰী আহিছে গুৱাহাটীলৈ যাবলৈ, তেওঁ যোৰহাটৰ দিশৰ পৰা আহি আছে। আপুনি ক'ৰ পৰা আহিছে? মই গোলাঘাট পুলিচ ডিষ্ট্ৰিক্টৰ ইঞ্চপেক্টৰ। মই গুৱাহাটীত আমাৰ DG অফিচত এটা অডিটৰ কাম আছিল, আমি তালৈ যাবলৈ আহিছিলোঁ। কিন্তু ৰাস্তাত যিমানখিনি পানী দেখিছোঁ, আমাৰ গাড়ী তাত পাৰ হৈ যোৱা সম্ভৱ নহয়। আমি চেষ্টা কৰিছিলোঁ যিকোনো উপায়ে যাবলৈ, কিন্তু যাবৰ কাৰণে আমি কোনো ধৰণৰ সুবিধা নাপালোঁ। আৰু প্ৰশাসনেও বিশেষকৈ আমাক কহৰা আহিছে, নৱডকাই ক'লে এইখন গাড়ী লৈ যদি পাতত পাৰ হৈ যায় তেতিয়াহ'লে ক'ৰবাত ফচি যোৱাৰ সম্ভাৱনা থাকে। আমি SP ছাৰ্বক জনাইছোঁ এই সম্পৰ্কে আৰু আমি যে যাব নোৱাৰোঁ, গতিকে আপুনি এই মুহূৰ্তত ডাঙৰ গধুৰ যান বাহনসমূহ যাব দিছে এখন দুখনকৈ? আমি গধুৰ যান বাহন যাবলৈ দিছে, যদিও আমি অকণমান চাওঁ, যদি আমাক যদি পাৰ কৰিবলৈ সুবিধা দিয়ে তেতিয়াহ'লে আমি যাবলৈ চেষ্টা কৰিম। কিন্তু যিটো ৰাস্তাত পানী এতিয়া অৱস্থা দেখিছিলোঁ, আমাৰ চাইলেঞ্চাৰেদি পানী সোমাই গৈ পেলাই আমি ৰাস্তাত ফচি গ'লোঁ। গতিকে আমাৰ যাব পৰা সম্ভৱ ন কোনো সম্ভাৱনা দেখা নাই। গতিকে এতিয়া কি কৰোঁ তাকে লৈ চিন্তা কৰিছোঁ, কাৰণ গুৱাহাটীত আজি অতীত আছিলে, যিহেতু ৰাস্তাৰ এনেকুৱা ব্যাহত হৈছে, গতিকে এনে ক্ষেত্ৰত বোধহয় আমিও অসুবিধা নাপাম ওপৰৰ পৰা, যে আমি নিজৰ কৰ্তব্যত ফাঁকি দিছোঁ নেকি। আৰক্ষী বিষয়া আছিলে, গুৱাহাটীত জৰুৰী কাম আছে, অডিটৰ কাম আছে, কিন্তু তেওঁ ইয়াতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে। কাৰণ কিষণ চেত্ৰীয়ে দেখুৱাইছে এখন গাড়ীয়ে, কিন্তু মই দেখুৱাইছোঁ এতিয়াও ৰাজপথত আচলতে কেনেদৰে পানী আছে দেখুৱাইছোঁ, কিষণ চেত্ৰীয়ে দেখুৱাই আছে। আৰু ৰাজপথত এখন চুমুৱা আহি আছে, আচলতে বিপদজনকভাৱে আহি আছে, যিহেতু মই দেখুৱাইছোঁ এগৰাকী আচলতে চিকিৎসাকৰ্মী মটৰচাইকেলত আহি আছে, কিন্তু তেওঁ মটৰচাইকেল ইতিমধ্যে পানীত আবদ্ধ হৈ গ'ল। পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ কাজিৰঙাৰ ৰাজপথ এতিয়াও আচলতে পানী এককাল পৰ্যন্ত কিছু ঠাইত, আৰু কিছু ঠাইত একাঁঠু পৰ্যন্ত, যাৰ বাবে এতিয়া ৰাজপথটো এতিয়াও মুকলি কৰি দিয়া নাই। কিন্তু প্ৰশাসনে এখন দুখনকৈ গধুৰ যান বাহনসমূহ যাবলৈ অনুমতি প্ৰদান কৰিছে। দেখুৱাইছে কেনেদৰে আহিছে, চিকিৎসাকৰ্মী আছে, আচলতে জৰুৰী কামত যাব লাগিব। পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ চিকিৎসাকৰ্মী আহি আছে। ক'ত যাব বাইদেউ? ডিউটি আছে, হস্পিটেলত কৰোঁ, কহৰা হস্পিটেলত। কেনেদৰে আচলতে চিকিৎসাকৰ্মী কেনেদৰে ভিজি গৈছে, এনেদৰে আচলতে ডিউটি কৰিব লগা হৈছে। দেখুৱাইছোঁ মুখত পানী পৰিছে, চুলিত পানী পৰিছে, সম্পূৰ্ণভাৱে তিতি গৈছে। আৰু আচলতে কেনেদৰে আহিছে, আপুনি ডিউটি আছে আপোনাৰ? হয় হয়। কেনেকৈ পাৰ হ'ল আপুনি, কেনেকৈ পাৰ হ'ল? এই চাৰাঘাট হয়, দেখুৱাইছে নগাঁৱৰ পৰা আহিছে, বিপদজনকভাৱে পাৰ হৈছে। আৰু এতিয়াও আচলতে পানী ৰাজপথত একাঁকাল পৰ্যন্ত, আৰু ৰাজপথৰ দাঁতিত যিসমূহ যান বাহন, সেই যান বাহনসমূহ এখন দুখনকৈ যাবলৈ অনুমতি প্ৰদান কৰিছে। দেখুৱাইছোঁ ৰাজপথত মহৰ জাক দেখুৱাইছোঁ কেনেদৰে বাগানত। কাঁ জায়গা? তিলচুকীয়া টু সিকিম। কেছা জায়গা? পানী জমা হে, পানী জমা, মহল দেখ কে যায়েঙ্গে আগে আর্মী কে জওয়ান মে হামারি। কিতনা দের সে রুকা থা ইয়াহাঁ তো হম কল সে খড়ে হ্যাঁ।
যোৱা কালিৰ পৰা আসলে ইয়াত আবদ্ধ হৈ আছে চালকে জানিব নোৱাৰিছে আৰু ধন্যবাদ জনাইছো আৰু কাজিৰঙা ৰাষ্ট্ৰীয় হাততীয় সংঘৰ ৰাষ্ট্ৰ ঘাইপথত এতিয়াও পানী যেতিয়া সম্পূৰ্ণৰূপে শুকুৱা নাই গতিকে সোমবাৰে যিটো নিৰ্দেশনা ৰখা হৈছিল যে সৰু যান বাহনৰ চলাচল সোমবাৰে বন্ধ ৰখা হৈছিল গতিকে এতিয়াও সৰু যান বাহনৰ চলাচলসমূহ এতিয়াও বন্ধ ৰখা হৈছে এক কথাত ক'বলৈ গ'লে উজনি নামনিৰ মাজত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে কাৰণ সৰু যান বাহনৰ চলাচল এতিয়াও যিহেতু চলাচল কৰিবলৈ দিয়া হোৱা নাই আৰু কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়াও দেখিবলৈ পোৱা গৈছে একেই অৱস্থা পানী এতিয়াও কমা নাই।